ৰাজ্যৰ ঠিকাভিত্তিক শিক্ষয়িত্ৰী শিক্ষক শিক্ষয়িত্ৰী যিসকল আছে তেখেতসকলৰ কেন্দ্ৰ কৰি আচলতে অসমৰ শিক্ষামন্ত্ৰীগৰাকীয়ে দুদিন পূৰ্বে এক ঘোষণা কৰা আমি দেখিবলৈ পাইছিলোঁ আৰু এই ঘোষণা হৈছিলে যে ঠিকাভিত্তিক যিখিনি শিক্ষক শিক্ষয়িত্ৰী আছে তেখেতসকলৰ যি চাকৰি সেয়া নিয়মীয়কৰণ হ'ব বুলি কৈছিলে কিন্তু যি দৰমহাৰ হাৰ সেয়া কমিব বুলি শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছিলে আৰু তাৰপিছতে এতিয়া মোৰহঁতে এনেকুৱা ঠিকাভিত্তিক শিক্ষক শিক্ষয়িত্ৰী কেইগৰাকীমান আছে আৰু তেখেতসকলে আচলতে কি বিচাৰিছে শিক্ষামন্ত্ৰীৰ যি ঘোষণা এই ঘোষণাক লৈ আচলতে তেখেতসকলে আশ্বস্ত হয়নে নহয় কি বিচাৰিছে পোনে পোনে মই তেখেতসকলৰ পৰা মই জানিব বিচাৰিম শিক্ষামন্ত্ৰীগৰাকীয়ে যিটো ঘোষণা কৰিলে আপোনালোকৰ চাকৰি ঠিকাভিত্তিক যি চাকৰি আছিলে সেয়া নিয়মীয়াকৰণ কৰিব কিন্তু দৰমহাৰ হাৰটো কিছু কমিব বুলি কৈছে আৰু কিছু নীতি নিয়ম বান্ধি দিছে এই ক্ষেত্ৰত আপোনালোকে মানি লৈছেনে ঘটনা প্ৰথমতে আমি এটা কথাই কৈ আছোঁ যে মানুহৰ বা যিকোনো এটা যেতিয়া আমাৰ দৰ অভিজ্ঞতা বাঢ়ি গৈ থাকে কিন্তু অভিজ্ঞতা এতিয়া মানুহ কমি নাযায় আৰু অভিজ্ঞতা আমাৰ দৰমহাটো বাঢ়ি গৈ থাকে এইটো একদম স্পষ্ট কথা আৰু এগৰাকী ব্যক্তি দৈনন্দিন জীৱনত দৰমহা বা বস্তুখিনিৰ দম বাঢ়ি থাকে কিন্তু হঠাতে যদি দম পাই থকা দৰমাহটো কমি গৈ তাৰ মানুহজনক মানে এটা মৃত্যুৰ কথা আগবাঢ়াৰ কথা নিচিনা হ'ব এইটো কোনো এদিন আমি মানি লওঁ আৰু আমাৰ এটা কথাই কৈছোঁ দুহেজাৰ বাৰ চনৰ পৰা আমাৰ বেছিখিনি শিক্ষয়ে ইয়াতে আমি কাম কৰি আছোঁ আৰু এতিয়া আমাৰ মানুহৰ শিক্ষামন্ত্ৰী মহাকে বাৰে বাৰে কৈছে যে অসমৰ ন নতুন অসমৰ সেনানী বুলি আমি প্ৰায় অভিহিত কথে কিন্তু এই নতুন অসমৰ এনানীখিনিক যদি তেওঁ এনেকুৱাকৈ এটা মৃত্যু মুখেৰে ঠেলি দিব খুজিছে তেনে আমি সঁচাকৈ বহুত মানে স্তম্ভিত হৈ পৰিছোঁ আমি এটা নহ'বা ধৰণে এটা আমাক সমস্যাৰ মাজত ঠেলিছে কিন্তু এনেকুৱা এটা সমস্যাৰ আমি যদি থাকোঁ আমি শ্ৰেণী কথাত কেনেকৈ পাঠদান কৰিম কিন্তু এইবিলাক কথা আমি কেতিয়াও মানি নলওঁ আমাক মৰ্যাদা সহকাৰে আমাক সন্মান সহকাৰে তেওঁ আমাক আৰোপীৰ মতে দৰমহা দি আছে আৰু এই সন্মান আৰু মৰ্যাদা আমাক সদায় যাতে তেওঁ ৰাখে এইখিনি আমি প্ৰাৰ্থনা কৰিছোঁ আৰু লগতে এইটো আমাৰ দাবী আমি টেট কোৱালিফাইড টিচাৰ এটা প্ৰক্ৰিয়াৰ মাজতে আমাক সেই মানে চৰকাৰে আমাক নিযুক্তি দিছে গতিকে সেইটো কেতিয়াও আমাক কি কৰিব নালাগে আৰু যিটো মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ বিশ্বাস আছে আস্থা আছে যদিও আমাৰ শিক্ষামন্ত্ৰী মহোদয় এইখিনি কথা কৈছে হয়তো আমি এতিয়ালৈকে কিন্তু চৰকাৰীভাৱে বা এতিয়ালৈকে কোনো আনুষ্ঠানিকভাৱে তেওঁ এইখিনি কথা ঘোষণা কৰা নাই এটা চেনেলৰ আগত তেওঁ সন্মুখত কৈছে কি কাৰণত কি উদ্দেশ্য বা কি ৰাজনীতি চক্ৰ আছে আমি এতিয়ালৈকে অৱগত নহয় কিন্তু আমি মাননীয় মুখ্যমন্ত্ৰীৰ ওপৰত এটা বিশ্বাস আছে আস্থা আছে যে তেওঁ আমাক মৰ্যাদা সহকাৰে আমাৰ আৰোপী মতে আমাৰ নিয়মীয়াকৰণৰ যিটো আমি বিনা স্বত্তে বেতন সুৰক্ষা নিয়মীয়াকৰণ প্ৰধান দাবী সেই দাবী মতে আমাক ৰেগুলাৰেচন কৰিব নিশ্চয়কৈ দুহেজাৰ বাৰ চনৰ পৰা আপোনালোকে লাগি আছিলে নিয়মীয়াকৰণ হ'ব লাগে বুলি আৰু অৱশেষত নিয়মীয়াকৰণ কৰিম বুলি ক'লে যদিও কিছুমান নীতি নিয়ম বান্ধি দিলে পৰৱৰ্তী সময়ত এই বিষয়টোৰ ওপৰত কিবা আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছে নেকি আপুনি বৰ্তমান আমি এতিয়া আলোচনাত ব্যস্ত হৈ আছোঁ আজি আমাৰ জিলাত গোৱালপাৰা জিলাৰ পৰা আমি এখন সাধাৰণ সভা পাতিলোঁ ইয়াৰে প্ৰস্তাৱসমূহ আমি কিছু লৈছোঁ আমি কেন্দ্ৰীয় কমিটিলৈকে পঠিয়াম হয়তো বিভিন্ন অন্য জিলাৰ পৰাও এনেকৈ প্ৰস্তাৱ কিছুমান লোৱা গৈছে তাৰপিছত অহাকালি ষোল্ল তাৰিখ কালি কেন্দ্ৰীয় কমিটিত এইখিনি প্ৰস্তাৱ উত্থাপন হ'ব কেন্দ্ৰীয় কমিটীয়ে যিখিনি মানে পদক্ষেপ ল'ব আমি তাক নিশ্চিতভাৱে হাণ্ড্ৰেড পাৰ্চেণ্ট আমি আমাৰ দিম নিশ্চয়কৈ কি ক'ব এই দীৰ্ঘদিনীয়া দুহেজাৰ বাৰ চনৰ পৰা আপোনালোকে শিক্ষকতা কৰি আছে আমি যেতিয়া দুহেজাৰ বাৰ চনত জইন কৰিছিলোঁ তাৰ পিছে পিছে আমাক আৰপি দিয়া হ'ল আৰু সেইমতে আমি দুই হাজাৰ এতিয়া তেইছলৈকে প্ৰায় সুদীৰ্ঘ এঘাৰ বাৰ বছৰ কাল আমি চাকৰি কৰি আহিলো তেতিয়া এই সময়ত প্ৰত্যেক শিক্ষকে আৰপী মতে দৰমহা পাই আছে আমাৰ ঠিকাভিত্তিক যিখিনি আছে গতিকে নতুনকৈ যদি নিযুক্তি দিব লগা হয় এই সুদীৰ্ঘ বাৰ বছৰৰ যিটো আমাৰ যিটো চাকৰি সেৱা সেইখিনি সমূলি নচ নস্বাদ কৰা হ'ব গতিকে আৰু প্ৰত্যেকজন শিক্ষকেই মানে বহুত আৰ্থিকভাৱে লোকচান হ'ব গতিকে প্ৰত্যেক শিক্ষকৰে নিজৰ নিজৰ পৰিয়াল মানে বৃদ্ধি ই হৈছে আৰু বস্তু সামগ্ৰীও ই হৈছে দাম বৃদ্ধি পাইছে গতিকে সেই শিক্ষকখিনিয়ে নিজকে কেনেকৈ খাপ খুৱাই ল'ব সমাজৰ লগত আৰু সমাজৰ মাজত তেওঁলোকৰ একো একোটা প্ৰত্যেকজন শিক্ষকৰে এটা স্থিতি আছে আৰু তেওঁলোক যদি সেই স্থিতিত যদি তেওঁলোকে আৰ্থিকভাৱে পিছুৱাই যাব লগা হয় তেনেহ'লে তেওঁলোক বহুত সমস্যাৰ সম সন্মুখীন হ'ব আৰু হয়তো নহওক আমি কেতিয়াও এইটো কামনা নকৰোঁ হয়তো এনেকুৱাও হ'ব পাৰে যে বহুত শিক্ষক হয়তো আৰ্থিক দৈনন্দাত ভুগি ভুগি আত্মহত্যাৰ নিচিনা পথো বাছি ল'ব লগা হ'ব পাৰে ইতিমধ্যে তেনেকুৱা ঘটনা ঘটিছে গতিকে আশা ৰাখিছোঁ মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত তেওঁ যেতিয়া আমাৰ ৰাজ্যখনৰ অভিভাৱক আমাৰ আশা আছে তেওঁৰ ওপৰত তেওঁলোকে মানৱীয় দৃষ্টিৰে এই কথাখিনি বিবেচনা কৰিব আৰু এইখিনিও আমাৰ প্ৰাপ্য অধিকাৰ বুলিও আমি ভাবোঁ যে আমাক তেওঁলোকে বিনা নিশ্চয়কৈ অসমৰ শিক্ষামন্ত্ৰীগৰাকীয়ে এই ঘোষণাৰ পিছতো কিন্তু আশ্বস্ত হ'ব পৰা নাই এই ঠিকাভিত্তিক শিক্ষক শিক্ষয়িত্ৰীসকল তেখেতসকলে ইতিমধ্যে কিছু সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই সিদ্ধান্তৰ মূৰ কেন্দ্ৰীয়ভাৱে যি কাৰ্যসূচী সেয়া তেখেতসকলে গ্ৰহণ কৰিব কি কাৰ্যসূচী ক'ত গ্ৰহণ কৰিব সেই কথা এতিয়াও উল্লেখ কৰা নাই তেখেতসকলে কিন্তু শিক্ষামন্ত্ৰীৰ এই ঘোষণাক লৈ কিন্তু মুঠেই সন্তুষ্ট নহয় অসমৰ এইসকল ঠিকাভিত্তিক শিক্ষক শিক্ষয়িত্ৰী